আজি মহাষ্টমী আৰু মই উপস্থিত আছো গহপুৰৰ দীপৰাস্থিত উত্তৰ অসমৰ অন্যতম শক্তিপীঠ শ্ৰী শ্ৰী মা কল্যাণী দেৱালয়ত আৰু মা কল্যাণী দেৱালয়তো দেখা গৈছে অলেখ ভক্তৰ সমাগম আৰু মোৰ কেমেৰা সহযোগে দেখাব এই মুহূৰ্তত অগণন ভক্তপ্ৰাণ ৰাইজ আহি উপস্থিত হৈছেহি আশীষ ল'বলৈ মই পোনে পোনে আপোনাৰ ওচৰলৈ আহিছোঁ আশীষ লোৱা হ'ল নিশ্চয় নিশ্চয় হয় আপোনাক সকলোকে আমি আচলতে শাৰদীয় শুভেচ্ছা জনালোঁ আজি আমি জাগ্ৰত শ্ৰী শ্ৰী মা কল্যাণী দেৱালয় পুহতি ৰাতিপুৱাই আহি অষ্টমী পূজাৰে তথা নৱমী পূজাৰো সমন্বিতে আচলতে পৰিয়ালটি আশীৰ্বাদ ল'লোঁ মা এজন আমাক সকলোকে কল্যাণ আচলতে হয় যিহেতু এখন এখন শক্তিপীঠ ইয়াত বলি বিধান কাৰ্যসূচীও আজি ৰূপায়ণ হ'ব নিশ্চয় হয় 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 আচলতে বহুত বছৰৰ পৰা বহু তাৰমানে ৰজা আৰিমত্ৰ দিনৰ পৰা ইয়াৰ বলি বিধানৰ এটা প্ৰথা চলা প্ৰচলিত হৈ চলি প্ৰবাদ আছে তথাপি এটা বলি বিধানৰ এটা জাগ্ৰত দেৱালয়কৰ বলি বিধানৰ প্ৰথাটো বহুত বছৰে প্ৰৱৰ্তিত হৈ আছে আচলতে নিশ্চয়কৈ এবাৰ যিহেতু এবাক মহ বলি আৰু হাঁহ ছাগলী বা পাৰ বলি বিধানৰ বাবেও সাজু হৈছে সকলো মই আপোনাৰ ওচৰলৈ আহিছোঁ সেৱা লোৱা হ'ল সেৱা লোৱা ইতিমধ্যে হৈ গৈছে আৰু যিহেতু আজি মহাষ্টমী আমি সকলোৱে আহি আইৰ চৰণক সেৱা জ্ঞাপন কৰিছোঁ এটাই কামনা কৰিছোঁ যাতে আমাৰ পৰিয়ালবৰ্গটিৰ লগতে আমাৰ সমগ্ৰ অসমৰে লগতে সকলোৰে যাতে কল্যাণ হওক যি অপায় অমংগল হৈ থাকে সেইবিলাক যাতে চব আঁতৰ হৈ পেলাই যাতে শান্তিৰ এটা পৰিৱেশ যাতে বিৰাজ কৰক তাৰে কামনা কৰিলোঁ ধন্যবাদ আপোনালৈও ধন্যবাদ ধন্যবাদ জ্ঞাপন কৰিলোঁ ইমান ধুনীয়াকৈ আপোনালোকে ৰাতিপুৱাই আহিছে গোটেইখিনি দেখুৱাইছে আমাৰ কল্যাণী দেৱালয় ইমান ধুনীয়াকৈ এটা পৰিৱেশ ধন্যবাদ নিশ্চয় আৰু এনেদৰে মই পুনৰ ভিতৰ ভাগলৈ সোমাই যাব বিচাৰিছোঁ এয়া হৈছে শ্ৰী শ্ৰী মা কল্যাণী দেৱালয়ৰ দৃশ্য দীপৰাস্থিত আৰু ভক্তৰ সমাগম ঘটা দেখা গৈছে আৰু ভিতৰ ভাগৰ কিছু দৃশ্য পূজাৰীয়ে এই মুহূৰ্তত পূজা অৰ্চনা তেওঁলোকে কৰি থকা আমি দেখাইছোঁ নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক এনেদৰে বহু ভিৰ হৈছে আৰু কিছু সময় পাছত ইয়াত ভিৰ দি বাট নোপোৱা অৱস্থা হ'ব কাৰণ এইখন জাগ্ৰত শক্তিপীঠ আৰু লোক আছে আমি তেওঁলোকৰ লগতো কিছু কথা পাতিম শ্ৰী শ্ৰী মা কল্যাণী দেৱালয়ৰ পৰা কেৱল অসমৰে নহয় বহিৰাজ্যৰ পৰাও বহু ভক্তৰ আজি এই অষ্টমীৰ দিনটোত সমাগম ঘটে মই আপোনাৰ ওচৰলৈ আহিছোঁ কেনেদৰে সাজু হৈ আছে সকলোকে আদৰিবলৈ নমস্কাৰ আজি হৈছে আমাৰ বৰবলি অৰ্থাৎ অষ্টমী তিথি আমাৰ ৰাতিপুৱা ছয় বজাৰ পৰা আমাৰ ভক্তগণ আহি ইয়াত উপস্থিত হৈছে আৰু ভক্তগণে মাৰ আশীষ লৈছে আজি যথেষ্ট সংখ্যক বলি হ'ব হাঁহ বলি হ'ব ছাগলী বলি হ'ব আৰু ঠিক আবেলি আঢ়ৈটা তিনিটা বজাত আমাৰ বৰবলি অৰ্থাৎ মহ বলি হ'ব গতিকে আনবাৰতকৈ এইবাৰ দৰ্শনাৰ্থীসকল যথেষ্ট বেছি হ'ব আৰু মাৰ আশীষ ল'বলৈ আহিব আৰু আমি কমিটিৰ তৰফৰ পৰা আমি এতিয়া বহু ভক্ত আগমন ঘটিছে আগমন ঘটি আছে আৰু আহিব লাহে লাহে নিশ্চয় ধন্যবাদ জনাইছোঁ আপোনাক আৰু এনেদৰে এতিয়া সম্পূৰ্ণৰূপে সকলোৰে মাজত ব্যাপক উৎসাহ আনন্দ দেখা গৈছে যিহেতু আজি বৰবলি আৰু এই গহপুৰ দীপৰাস্থিত ঐতিহাসিক উত্তৰ অসমৰ অন্যতম শক্তিপীঠ শ্ৰী শ্ৰী মা কল্যাণী দেৱালয়ত এভাগ মহ আৰু তাৰ সমান্তৰালকৈ হাঁহ ছাগলী পাৰ ইতিমধ্যে সাজু কৰি তোলা হৈছে বলি বিধানৰ বাবে আৰু এই শক্তিপীঠখনলৈ কেৱল অসমৰে নহয় মই পুনৰ কৈছোঁ যে বহিৰাজ্যৰ পৰাও বহু ভক্তৰ কিন্তু আজিৰ দিনটোত সমাগম হয় আৰু এনেদৰে এতিয়া সম্পূৰ্ণ এক আধ্যাত্মিক পৰিৱেশে বিৰাজ কৰিছে শ্ৰী শ্ৰী মা কল্যাণী দেৱালয়ত আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ এইটিন এপ